কবিতাৰ শিৰোনাম জ্যোতিশংখ। কবি জ্যোতিপ্ৰসাদ আগৰৱালা। ৰণ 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 আলোড়ন কম্পন ঘনঘোর গর্জন, অস্ত্ৰৰ জঞ্জন সীমান্তে প্ৰান্তে শত্ৰু যে অগণন, অসমীয়া জীৱনৰ সন্ধিক্ষণ। চাৰিওকাষেদি বেৰি অসম আহিলে ঘেৰি, আৰু যে নহহে দেৰি, বজা অসমীয়া শৰাই ঘটীয়া, বজা বজা ৰণভেৰী, অসমীয়া হুঁচিয়াৰ শত্ৰু পালেহি দুৰ্নিবাৰ। যুদ্ধ মাথোন যুদ্ধ, যুদ্ধ নহলে নহব ৰুদ্ধ, আজি অসমী যে অৱৰুদ্ধ। যুদ্ধহে মাথোন লাগিব যুদ্ধ, হাৰিও যুদ্ধ জিনিও যুদ্ধ, যুদ্ধ মাথোন যুদ্ধ। অসমৰ বিহুতলী পথাৰৰ সোণকলি শেৱালি তগৰ ফুল ফুলি থকা পদূলি, গছকি খচকি হেৰৌ উৰুৱালে ধূলি, উৰুৱালে ধূলি। দেশ ৰাখিবলে তই বিচাৰি সজুলি আন নবলা চিতৰ তৰোৱাল, জয় ফুট পিন্ধি তই ল হেৰৌ জ্বলাই শুভ্ৰ কপাল। চহৰৰ নগৰৰ মাটি বাৰী অসমৰ গাঁও ভুঁই যত হাত বাট, সকলো শৰাই ঘাট। শৰাই ঘটীয়া দলে সদল বলে শুধচিত লৈ আগবাঢ়ি গলে, হব তোৰ জয় নাই নাই ভয়, অশুদ্ধ মনৰ কৰ্ম যে বিফল। সুশুদ্ধ ইচ্ছাৰ সৰ্বজয়ী বল, জীৱনৰ যুদ্ধ হব সফল, হস্তম যুঁজাৰু দল। তই অসমীয়া শৰাই ঘটীয়া, তই যে অগ্নিবীৰ্য, জ্বলি উঠ নৱসূৰ্য। দেশ যায় জ্বলি ঘৰ যায় হলি, চোতালত দিলে শত্ৰুৱে ভৰি, এতিয়াও জানো তোৰ বুকুখন যোৱা নাই দেই পুৰি। অৰ সোনকালে ফালি মোহ জাল, ওলা ওলা তই নুদুষি কপাল, হীনতাতকৈ মৃত্যু ভাল। অসমীয়া হুঁচিয়াৰ শত্ৰু যদিও দুৰ্নিবাৰ, হৈ যাব ছাৰখাৰ। ভাষাতে শত্ৰু, দেশতে শত্ৰু, কলা সাহিত্যত সংগীত শিল্পত, সোমাল শত্ৰু তোৰ ভিতৰত, শত্ৰু আহিছে বেয়া বতৰত। মণিকূট গৈ পোৱাৰ আগত সমূলে নিপাত কৰ, আপোনাৰ ঘৰ ৰাখিবলৈ তই কালৰ মূৰ্তি ধৰ, কঠোৰ প্ৰতিজ্ঞা কৰ, অস্ত্ৰ শস্ত্ৰ ধৰ, ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ। ৰাখিব লাগিব অসমীয়া ভাষা, কৰিব লাগিব আশা, জিনিব লাগিব বিদ্ৰূপ বাণী শত্ৰুৰ ব্যংগ হাঁহি। অসমৰ যত পণ্ডিত, তয়ে কৰিব লাগিব খণ্ডিত, জিনিব লাগিব তৰ্ক যুদ্ধ, কৰিব লাগিব জগত মুগ্ধ। শত্ৰুৰ মিথ্যাচাৰ যদিহে নোৱাৰ কৰিব খৰ্ব, মিছা তোৰ জ্ঞান গৰ্ব। বজাব লাগিব বিশ্ববাসীৰ সোৱণি শিৰিয়া মাত, ভাষাৰ যুদ্ধ জিনিব লাগিব, অসমীয়াৰ নাম জ্বলাব লাগিব পৃথিৱীখনৰে জ্ঞানী সভাত। তয়ো অসমীয়া কবি উদয়াচলৰ ৰবি, ৰণৰ ঘেষণি ঘেষণি শুনি বিনা জানো হল চুপ, ধৰহি বিশ্বৰূপ। কৰ তই মহাধ্বনি প্ৰণৱ ওংকাৰ, ধ্বনিত কৰ শান্তিৰ জংকাৰ, আলোক নমায়ান গা মহাগান, পৃথিৱী ব্যাপি যাওক পোহৰৰ বাটে বাটে, ভেদি যাওক সপ্ত বিমান। সুন্দৰ সেবী দল, অথলে নাযায় তোৰ জল, তোৰ পূজা ভাগ নহব বিফল, আহ্বান কৰ তোৰ কাষলৈ সকলো তীৰ্থৰ জল। গন্ধ পুষ্প যত উপাচাৰ, তাৰে সতে ঢাল ভকতি হিয়াৰ, ৰঙা জবা দে তোৰ কলিজাৰ, শত জীৱনৰ শত শত সম্ভাৰ। সুন্দৰৰ পাবি দিয়া বৰ, জয় হব অসমৰ, জয় হব পোহৰৰ যুদ্ধ, জনগণ জগজন মুগ্ধ। যুঁজিব লাগিব জিনিব লাগিব কুসুম্বনৰ ৰণ, মুহিব লাগিব বিশ্ববাসীৰ মন, তোৰ প্ৰতিভাৰে পাতিব লাগিব সুশোভিত উপবন। গঢ়িব লাগিব জগত শুৱনি আলোক বৰণী কলা ভৱন, বাণীৰ সেৱক শুন অ তৰুণ, তয়ে ভাৰতৰ নবীন অৰুণ। তয়েই নতুন জ্যোতি আলোক শংখ, তয়ে ফুকাৰি আনিব লাগিব মাতি, জ্বলাব লাগিব প্ৰাগজ্যোতিষত পুনৰ আলোক বাতি, অসমীৰ নাম ৰাখিব লাগিব পূৰ্ব ভাৰতী পাতি। জ্ঞান বিজ্ঞানৰ কলা সাহিত্যৰ সুৰ সংগীতৰ ঢল, বোৱাব লাগিব ভাৰত ধোৱাই ভাৱ লুইতৰ জল।